নমস্কাৰ দৰ্শক সকল ব্লেন্ডাৰ টিউটোৰিয়েলৰ শৃংখলালৈ আপোনাক স্বাগতম এই টিউটোৰিয়েলটো নেভিগেশ্যন ক্যামেৰা ভিউ সম্পৰ্কে আমি ব্লেন্ডাৰ 259 ত ক্যামেৰা নেভিগেট কৰা শিকিম মই মৌচুমী মেধি এই টিউটোৰিয়েলটো অনুবাদ কৰিছো এই টিউটোৰিয়েলটো দেখাৰ পিছত নতুন ক্যামেৰা ভিউ পাবলৈ ক্যামেৰাৰ অৱস্থান পৰিবৰ্তন কৰা শিকিম ক্যামেৰা ভিউ কিভাবে ৰোল কৰে পেন ডলি আৰু ট্ৰেক কৰে আৰু ফ্লাই মোড ব্যৱহাৰ কৰি নতুন ক্যামেৰা ভিউ কিভাবে নিৰ্বাচন কৰে মই ধৰি লও যে আপুনি আগৰে পৰাই সিস্টেমত ব্লেন্ডাৰ সংস্থাপন কৰিবলৈ জানে নহলে ব্লেন্ডাৰ সংস্থাপনৰ ওপৰত আমাৰ আগৰ টিউটোৰিয়েলটো পঢ়ক ডিফল্ট ৰূপে যেতিয়া ব্লেন্ডাৰ খুলে 3D ভিউ ইউজাৰ পাৰ্সপেক্টিভ ভিউত হয় এতিয়া ক্যামেৰা ভিউলৈ যাও 3D প্যানেলৰ তলৰ ফালে বাও কোণত ভিউ টেবলৈ যাওক মেনুৰ পৰা ক্যামেৰাত বাও ক্লিক কৰক কিবৰ্ড শৰ্টকাটৰ বাবে নামপ্যাড 0 টিপক আপুনি ল্যাপটপ ব্যৱহাৰ কৰি থাকিলে আপোনাৰ নম্বৰ কি নামপ্যাড ইয়াৰ মতে কাম কৰা উচিত নামপ্যাড অনুকৰণ কিভাবে কৰে তাক শিকিবলৈ ইউজাৰ প্ৰেফাৰেন্সেস ইয়াৰ ওপৰৰ টিউটোৰিয়েল চাওক এইটো ক্যামেৰা ভিউ ডটেড বক্স সক্ৰিয় ক্যামেৰাৰ ভিউ ফিল্ড হয় এই ডটেড বক্সৰ ভিতৰত সকলো বস্তু প্ৰস্তুত কৰা হ'ব ৰেন্ডাৰ সেটিংস পৰৱৰ্তী টিউটোৰিয়েলত শিকা হ'ব বৰ্তমান ভিউ পইন্টৰ সৈতে মিলাবলৈ ব্লেন্ডাৰে সক্ৰিয় ক্যামেৰাক উপযুক্ত স্থান আৰু অনুকূল কৰাৰ অনুমতি দিয়ে এইটো কিভাবে কৰে দেখা যাওক পাৰ্সপেক্টিভ ভিউলৈ উভতি যোৱাৰ বাবে নামপ্যাড 0 টিপক আপুনি দেখে যে ক্যামেৰা ভিউৰ পৰা সুইচ কৰাৰ বাবে শৰ্টকাট নামপ্যাড 0 এটা টগল হয় মাউস হুইল বা এমএমবি ধৰক আৰু যত আপুনি ক্যামেৰা ৰাখিব বিচাৰে সেই স্থানত ভিউ ঘূৰাবৰ বাবে মাউসক স্থানান্তৰিত কৰক মই এই স্থান নিৰ্বাচন কৰিছো Ctrl Alt আৰু নামপ্যাড 0 টিপক ক্যামেৰা নতুন স্থানলৈ যায় 3D ভিউৱে একেই সময়ত ক্যামেৰা ভিউলৈ পৰিবৰ্তিত হয় ব্লেন্ডাৰে ক্যামেৰাত কিছু নেভিগেশনেল কাম কৰিবলৈ অনুমতি দিয়ে যেনে ৰোলিং প্যানিং ট্ৰেকিং ইত্যাদি আমি এতিয়া এইবোৰ চাম ক্যামেৰা নিৰ্বাচনৰ বাবে ডটেড বক্সত ৰাইট ক্লিক কৰক এতিয়াৰ পৰা অন্যান্য বস্তু যিভাবে ব্যৱহাৰ কৰিব বিচাৰে সেইভাবে ক্যামেৰাক নিপুণভাৱে ব্যৱহাৰ কৰিব পাৰে মনত ৰাখিব যে এই কামবোৰ কৰাৰ বাবে আপোনাৰ ক্যামেৰা ভিউত হোৱা জৰুৰী হয় প্ৰথমে আমি ক্যামেৰা ভিউ ৰোল কৰা চাম বস্তুক ৰোটেশন মোডত অনাৰ বাবে আপোনাৰ কিবৰ্ডত R টিপক এতিয়া আপোনাৰ মাউসক বাওৰ পৰা সোঁফালে আৰু ওপৰৰ পৰা তললৈ কৰক ডিফল্ট ৰূপে এইটোৱে ক্যামেৰাক ইয়াৰ লোকেল Z অক্ষত ঘূৰাই অৰ্থাৎ অক্ষৰ চাৰিপাশে যি ক্যামেৰা ভিউৰ ভিতৰত বা বাহিৰলৈ যায় ক্ৰিয়া বাতিলৰ বাবে স্ক্ৰিনত ৰাইট ক্লিক বা কিবৰ্ডত এস্কেপ টিপক এইটোৱে আপোনাক আপোনাৰ আগৰ ক্যামেৰা ভিউলৈ উভতি নিয়ে এতিয়া পৰৱৰ্তী ক্ৰিয়াই ক্যামেৰা ভিউ পেন হোৱা দেখাব পেনিং দুই ফালে আছে বাওৰ পৰা সো বা উপৰ আৰু তলৰ ফালে বস্তুক ৰোটেশন মোডত অনাৰ বাবে R টিপক X দুইবাৰ টিপক প্ৰথম X এ ৰোটেশনক গ্লোবেল X অক্ষত বন্ধ কৰে দ্বিতীয় X এ ৰোটেশনক লোকেল X অক্ষত বন্ধ কৰে আমি গ্লোবেল আৰু লোকেল পৰিবৰ্তিত অক্ষ সম্পৰ্কে পৰৱৰ্তী টিউটোৰিয়েলত বিস্তাৰিতভাৱে আলোচনা কৰিম এতিয়া মাউসটো উপৰ আৰু তললৈ ঘোৰাওক ক্যামেৰা ভিউ উপৰ আৰু তললৈ ঘূৰে এতিয়া Y ক দুইবাৰ টিপক প্ৰথম Y এ ৰোটেশনক গ্লোবেল Y অক্ষত বন্ধ কৰে দ্বিতীয়য়ে ৰোটেশনক লোকেল Y অক্ষত বন্ধ কৰে এতিয়া মাউসক বাওৰ পৰা সোলৈ ঘূৰাওক
ক্যামেৰা ভিউ বাওৰ পৰা সু আৰু বিপৰীত ক্ৰমে ঘূৰে ক্যামেৰা ভিউলৈ উভতি যাবলৈ ৰাইট ক্লিক কৰক এতিয়া আমি ক্যামেৰাক ডলি কৰাম এইটো কৰাৰ দুটা উপায় আছে প্ৰথমে ক্যামেৰাক ধৰিবলৈ বাবে G টিপক মাউস হুইল বা MMBক ধৰি ৰাখি আৰু মাউসক ওপৰ আৰু তল ঘোৰাওক দ্বিতীয় পথ আপুনি ইয়াৰ লোকেল Z অক্ষৰ সৈতে ক্যামেৰাক স্থানান্তৰ কৰিব পাৰিব G টিপক তাৰ পিছত ক্যামেৰাক লোকেল Z অক্ষত বন্ধ কৰাৰ বাবে Z দুইবাৰ টিপক এতিয়া মাউসক ওপৰ আৰু তলৰ ফালে ঘূৰোৱাত একে ৰকম প্ৰভাৱ দিয়ে ক্যামেৰা ভিউলৈ উভতি যাবলৈ ৰাইট ক্লিক কৰক ক্যামেৰা ভিউক বাও পৰা সু বা ওপৰ আৰু তললৈ ট্ৰেক কৰাৰ অৰ্থ হল এটোক লোকেল X বা Y অক্ষত ঘূৰোৱা G টিপক X দুইবাৰ টিপক আৰু মাউসক বাও পৰা সুলৈ ঘূৰাওক ক্যামেৰা ভিউ বাও পৰা সুলৈ আৰু বিপৰীত ক্ৰমে ট্ৰেক হয় এতিয়া Y ক দুইবাৰ টিপক আৰু মাউসক ওপৰ আৰু তলফালে ঘূৰাওক ক্যামেৰা ভিউৱে ওপৰ আৰু তলফালে ট্ৰেক কৰে ক্যামেৰা ভিউলৈ উভতি যাবলৈ ৰাইট ক্লিক কৰক ব্লেন্ডাৰে ক্যামেৰাৰ বাবে ফ্লাই মোড প্ৰদান কৰে ফ্লাই মোড কৰাৰ বাবে Shift F টিপক এতিয়া ক্যামেৰা ভিউক তিনটা উপায়েৰে ঘূৰাব পাৰিব প্ৰথমটো হল কিবৰ্ডত শৰ্টকাট কি ব্যৱহাৰ কৰা জুম ইন কৰাৰ বাবে কিবৰ্ডত W টিপক জুম আউট কৰাৰ বাবে S টিপক বাওফালে যাবলৈ A টিপক সোঁফালে যাবলৈ D টিপক ক্যামেৰা ভিউত উভতি যাবলৈ ৰাইট ক্লিক কৰক দ্বিতীয়টো হল ক্যামেৰা ভিউলৈ জুম ইন আৰু জুম আউট কৰিবলৈ ফ্লাই মোডত মাউস হুইল বা স্ক্ৰল ব্যৱহাৰ কৰি ফ্লাই মোড কৰাৰ বাবে Shift F টিপক জুম ইন কৰাৰ বাবে মাউস হুইল ওপৰৰ ফালে স্ক্ৰল কৰক শৰ্টকাটৰ বাবে নামপাদ টিপক জুম আউট কৰাৰ বাবে মাউস হুইলক তলৰ ফালে স্ক্ৰল কৰক শৰ্টকাটৰ বাবে নামপাদ টিপক ক্যামেৰা ভিউলৈ উভতি যাবলৈ ৰাইট ক্লিক কৰক ক্যামেৰা ভিউক বাও পৰা সু আৰু বিপৰীত ক্ৰমে ঘূৰাবলৈ শেষ উপায়টো হল ফ্লাই মোডত মাউস হুইল বা স্ক্ৰল ব্যৱহাৰ কৰা ফ্লাই মোড কৰাৰ বাবে Shift F টিপক D টিপক আৰু মাউস হুইলক ওপৰ আৰু তললৈ স্ক্ৰল কৰক ক্যামেৰা ভিউ বাও পৰা সু আৰু বিপৰীত ক্ৰমে ঘূৰে ক্যামেৰা ভিউক বন্ধ কৰাৰ বাবে স্ক্ৰিনত বাও ক্লিক কৰক এতিয়া এইটো আপোনাৰ নতুন ক্যামেৰা ভিউ এতিয়া আমাৰ নেভিগেশ্যন ক্যামেৰা ভিউ এই টিউটোৰিয়েলটো শেষ কৰো এতিয়া এটা নতুন ফাইলত ক্যামেৰাৰ স্থান সলাওক আৰু ক্যামেৰা ভিউ ক্যামেৰা ৰোল পেন ডলি আৰু ক্যামেৰাক ট্ৰেক কৰক নতুন ক্যামেৰা ভিউ নিৰ্বাচনৰ বাবে ফ্লাই মোড ব্যৱহাৰ কৰক এই প্ৰকল্পটো ভাৰত চৰকাৰৰ MHRDৰ ICTৰ
মাধ্যমেৰে জাতীয় শিক্ষা মিছন দ্বাৰা সমৰ্থিত এই সম্বন্ধে আৰু তথ্য oscar.iitb.ac.in আৰু spoken-tutorial.org/nmeict-intro এই ওয়েবসাইটত উপলব্ধ স্পোকেন টিউটোৰিয়েল প্ৰকল্প দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা আয়োজন কৰে যি অনলাইন পৰীক্ষাত পাস কৰে সিহঁতক প্ৰমাণপত্ৰ প্ৰদান কৰে আৰু বিস্তাৰিত জনাৰ বাবে contact@spoken-tutorial.org ত যোগাযোগ কৰক মই মৌচুমী মেধি বিদায় লৈছো অংশগ্ৰহণৰ বাবে ধন্যবাদ